ৱেলকাম বেক টু মাই চেনেল। তো আপোনালোকে যোনে আগৰ এপিচোড চাইছে গমেই পায় মই এতিয়া শ্বিলঙত আছোঁ আৰু আজি আমি ফুৰিবৰ কাৰণে যাম। ক'ত ক'ত যাওঁ সেইটো এতিয়ালৈকে নাজানো। তাৰপিছত ইফালে আমাৰ বৌ ৰেডি হ'ল, মাইনাও ৰেডি হ'ল, তাৰপিছত আমাৰ পিণ্ড আৰু বাইদেউ আহিছে। তাৰপিছত ক'ত লৈ যায়, ক'ত কি কৰে, সকলোবোৰ একদম ধুনীয়া ধুনীয়া ঠাইত লৈ যাব বুলি কিনে কৈছে। গতিকে চবতে যাম য'ত য'ত লৈ যায় আৰু আপোনালোককো দেখুৱাই থাকিম, চাই থাকিব। ইফালে গোটেই মানে শ্বিলংখন দেখা পাই কি হয় কিঞ্জল মাইনা শ্বিলং। তো আমি আহি পালোঁ এলিফেণ্ট ফলছ আৰু ইয়াতে হাতী ওলাই নে কি ওলাই সকলোবোৰ দেখুৱাই দিওঁ। মইতো তেনেকুৱাকৈ ভাবিছিলোঁ হাতী চাতী আছে চাগে বুলি কিনে। তাৰপিছত ইয়াতে চাই লওঁ এনে কৈছোঁ দেই। তাৰপিছত এতিয়া দেখুৱাই থাকিম সকলোবোৰ, যি যি দেখা পাওঁ চব দেখুৱাম, চাই থাকিব দেই। এইবিলাকে ইফালে ফটো উঠিছে আৰু এইটো ড্ৰেছ চবেই পিন্ধিব পাৰে, ভাড়া দিব লাগে 100 টকা অকণমান টাইমৰ কাৰণে। এতিয়া আমিও পিন্ধি কিনে ট্ৰাই কৰিম, সকলোবোৰ ৰিলছ বনাম, ফটো উঠিম, চাই থাকিব। পানীৰ মাত শুনিছে ন, কিমান নিজৰাৰ পানীৰ মাত। তাৰপিছত ইয়াৰে এণ্ট্ৰি ফিজ হ'ল এজনৰ 100 টকা। আমি আহিছোঁ 5 জন, কিন্তু বাইদেউ অহা নাই, বাইদেউ বাবু থাকে নহয়, বাবুৰ লগত আহিব নোৱাৰি, বহুত ঠাণ্ডা আৰু মানুহবিলাকে এয়া কিন্তু চুৱেটাৰ টুৱেটাৰ পিন্ধা নাই, মোৰ চুৱেটাৰ ঠাণ্ডা লাগিছে, সেইকাৰণে আকৌ মই জেকেট চেকেট পিন্ধি কিনে আকৌ চুৱেটাৰে পিন্ধি কিনে আহিলোঁ। তাৰপিছত সেইফালে নিজৰা আছে, মই এনেকুৱাকৈ ইমান ধুনীয়া ঠাই কেতিয়াও দেখা নাছিলোঁ, আজিয়ে প্ৰথম দেখিলোঁ আৰু বহুতেই ভাল লাগিছে। আৰু এইটোৱে অকল ফলছটো নহয়, আৰু 2খন ফলছ আছে, মানে এইটো হ'ল প্ৰথম নম্বৰৰ ফলছ আৰু পিছত আছে ছেকেণ্ড আৰু থাৰ্ড। থাৰ্ড আৰু ছেকেণ্ডখনকো এতিয়া দেখোন বহুতেই ধুনীয়া হয় সেই 2খনো। আৰু এতিয়া এইখন মানে এইটো ঠাই কিয় এলিফেণ্ট ফলছ বুলি কিনে কোৱা হয়, এইবিলাক চব মানে আছে, মই এতিয়া নটিছখন দেখুৱাইছোঁ দেই। ইয়াতে মানে লিখা আছে কিয় এলিফেণ্ট ফলছ বুলি কয় এইটো ঠাইক। তাৰপিছত এতিয়া মই গোটেইখিনি দেখুৱাই কিনে দিম। এইখনে হ'ল নটিছখন আৰু ইয়াতে দেখিছে বহুত কিবাকিবি লিখি দিছে, গতিকে পঢ়ি কিনে ধুনীয়াকৈ পঢ়ি কিনে ল'ব। আৰু ইয়াতে আছে এখন হ'ল ফাৰ্ষ্ট ফলছ আৰু ছেকেণ্ড ফলছখন ভালে আছে কিন্তু দেখুৱাই নিদিওঁ। ইয়াতে আছে ফাৰ্ষ্ট ফলছ যিটো আমি যিটো নেকি এতিয়া দেখিলোঁ, এইটো ছেকেণ্ড ফলছটো আছে ইফালে, থাৰ্ড ফলছটো আছে ইফালে। আৰু মোৰ চাগে চাউণ্ডটোৱে ভালকৈ শুনা নাই চাগে ন, একেবাৰে ইমানেই লাহে লাহে কথা কৈ কৈ মোৰ মাতে বাবু থাকে নাই ঘৰত, তেনেকুৱাকৈ লাহে লাহে কথা কৈ আছোঁ নহয়, এতিয়া সেই আৰু কথাবিলাক লাহে লাহে হৈ আছে। আৰু এতিয়া সিফালে আছে ন ছেকেণ্ড ফলছটো, ফ্লট আছে আৰু এটা ফলছ, দুটা আছে তাকো, এটা নহয় দুটাও চাম আমি ইফালে। আৰু এইটো হ'ল ছেকেণ্ড নাম্বাৰ ফলছটো আৰু থাৰ্ড নাম্বাৰ ফলছটো আছে সেইফালে, সেইটোতো এতিয়া গৈ আছোঁ। এইটো আছে একেবাৰে গুফা উলিয়াব মাজতে, তলতে আছে, ভয়ে লাগিছে নেকি মানে ওলাই কেনে উঠি আহা নাই, বৰ বিৰাটে ঠাণ্ডা লাগি আছে, বোলে কঁপি আছে মানে। এইটোৱে হ'ল থাৰ্ড নাম্বাৰ ফলছৰ তলত ধুনীয়াকৈ দেখুৱাইছে দেই। ৱাও ইমান ধুনীয়া, ধুনীয়া হয়নে নহয় আপোনালোকে কওকচোন কমেণ্টত ক'ব দেই। এইয়া ওচৰতে আছে এখন ধুনীয়া চাই পাৰ্ক আৰু এইখন পাৰ্কৰ নাম হ'ল, ইয়াতে লিখা আছে এই নটিছখনৰ আৰু মই কি হয় মই তুমি মাতি এতিয়া আমি বঢ়িয়া বঢ়িয়াকৈ ফটো কেইখনমান উঠি কিনে লওঁ। আমি ইয়াতে ধুনীয়াকৈ ফটো কেইখনমান উঠিলোঁ আৰু এতিয়া আমি গৈ আছোঁ ওপৰলৈ। আৰু এতিয়া প্ৰথমতে মই দেখুৱাইছিলোঁ নহয় একদম ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি কিনে ফটো উঠা, তাৰে এতিয়া ড্ৰেছ ড্ৰেছ পিন্ধি কিনে ধুনীয়াকৈ ফটো উঠিম, ৰিলছ বনাম। এইখিনি আহোঁতে বহুত ভাগৰ লাগিছে আৰু ওপৰত যাব আছে ভাগৰ লাগিল, হাতীৰ লগত দেখাই নাপালোঁ না, এনেই হাতী নাম দিছিলা তুমি, আছা হাতী তুমি আহি বুলি কিনে হাতী নাম দিছিলা নেখনে, মোৰ নামটো নিলা মাখি নামটো লাগিছে
এবাৰ আহিলোঁ মই খাচি ড্ৰেছ পিন্ধিবৰ কাৰণে এইবোৰ ধুনীয়া ধুনীয়াকৈ ফটো চটো উঠি কিনে যাওঁ, তেতিয়াহে একদম ধুনীয়া একদম স্মৃতি থাকি যাব। আমাৰ এই তাইহে নিপিন্ধে বোলে মোক চোক ফুলি ফুলাই কেনে তাই দিছে, তাই নিপিন্ধে বোলে ফটো চটো উঠি ড্ৰেছ ড্ৰেছ চেঞ্জ কৰি এতিয়া আমি আকৌ বেলেগ এটা ঠাইলৈ গৈ আছোঁ, গতিকে নেক্সট এপিছডসমূহ চাই থাকিব। এইবিলাক হ'ল বাহিৰত থকা দোকানখিনি আৰু মোৰ এইবিলাক পূৰা ত্ৰিফুলৰ নিচিনা চিন বহি গ'ল, মানে পিন্ধিওঁতে একদম মই হেঁচি আছিলোঁ তেনেকুৱাকৈ এইবিলাক চিন বহি কিনে গ'ল। এক দুই তিনি বাপৰে কি কৈছা, আহি পালোঁ ঘৰ আৰু যোৱাকালি বহুতেই ৰাতি হ'ল আৰু আজি এডিটটো কৰি আছোঁ। আমি ফাৰ্ষ্টতে গ'লোঁ এলিফেণ্ট ফলচ আৰু গৈ কিনে বহুতেই ভাল লাগিল, মই নিজৰা চিজৰা প্ৰথম দেখিছোঁ আৰু এনেকুৱাকৈ মই ফুল বহুতেই ভাল পাওঁ আৰু ইয়াতো য'ত গ'লে মানে ফুলে ফাৰ্ষ্ট মানে ফুল নোহোৱা মানে মই ঘৰো দেখা নাই ঠাইও দেখা নাই আৰু বহুতেই ভাল লাগিছে মোৰ ইয়াতে আহি। আৰু আপোনালোকৰ ভিডিঅ'বোৰ চাই ভাল লাগিছেনে নাই ক'ব দেই, নেক্সট ভিডিঅ'ত ক'ত যাওঁ আপোনালোকে দেখা পাব। গতিকে আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত জনাব আৰু যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব। বাই বাই, লাভ ইউ অল।